দিনটো মানে ভিডিঅ'টো ধুনীয়াকৈ আৰম্ভ কৰিছোঁ। এতিয়া ৰাস্তাৰ মাজৰ পৰা আৰম্ভ কৰিছোঁ। বৰ্তমান আজি চুলি কাটিবলৈ অকণমান চুলিটো দীঘল দীঘল হৈছে মানে। তো বৰ্তমান কৈছোঁ জকাইলৈ, আমাৰ স্পেচিয়েল এখন চেলুন আছে মানে। অলপ আমি অকল তাতে কাটো মানে, বেলেগ যিমান দামী দামী চেলুন হ'লেও তাত নাকাটোগৈ মানে, আমি অকল তাতে কাটোগৈ। তো বৰ্তমান মই গৈ আছোঁ, দাদাক লগ ধৰিছিলোঁ, দাদা দেৰিকৈ আহিব বোলে। তো বৰ্তমান মই অকলে গৈ আছোঁ মানে। এতিয়া চুলিটো কাটি আহি পিনি অলপ আজি ফটো শ্বুট কৰিব যাওঁ নেকি চাই লওঁ, নহ'লে বেলেগ হ'লে মোৰ অকণমান দাঁতটো মেৰামতি কৰিব লগা আছে মানে। বিশেষ মানে এইকেইদিনত দাঁত মেৰামতি কৰিব লগা হৈছে, মই বসন্তি মেৰামতি কৰিব লগা হৈছে, আৰু মোৰ আকৌ মানে দাঁত চাঁতবোৰ মেৰামতি কৰিবলৈ মানে আহি আছে। পানীও লাগি আছে পুৰা একদম মানে, গোটেই নাকা চাকা হেলমেটবিলাক খতম হৈ গৈছে। তেওঁলোকে মানে কি কৰোঁ চাই লওঁ, বৰ্তমান এতিয়া চুলটো কাটি লওঁগৈ, তাৰপিছত গা চা ধুই মেলি লাহেকৈ ওলাই যাম। তো দাঁতটো ঠিক কৰিব যাওঁনে ফটো শ্বুট কৰিব যাওঁনে, আৰু এটা ইনফৰ্মেশ্যন ভিডিঅ' কথা আছিলে, সেই ভিডিঅ'টো বনাব যাওঁনে কি কৰোঁ চাই লওঁ বৰ্তমান। কিন্তু তাৰ আগতে আমি চুলটো কাটি লওঁগৈ। ঠিক আছে গাইছ, ফাইনেলি মই পাই গ'লোহি বৰ্তমান। এতিয়া আমাৰ স্পেচিয়েল চেলুনখনৰ কাম লাগি আছে পুৰা, নিচলা চিচলা এখন আমাৰ স্পেচিয়েল চেলুন মানে, মই স্পেচিয়েল চেলুন বুলি কওঁ এখন, আমি অকল ইয়াতে কাটো মানে। এই আমাৰ পিকু ভাই লম্বৌ, ফাৰ্ষ্ট টাইম চুলটো কাটি লওঁ, তেতিয়ালৈকে আপোনালোকে চিনেমেটিক চাই থাকিব চুলটো কটাটো। তো ফাইনেলি মোৰ বাৰী আহি গ'লে বা কাটি লওঁ মজাকৈ, তেতিয়ালৈকে আপোনালোকে চিনেমেটিক চাই থাকক। ইয়াৰ পাছত আপোনালোকক অলপ ইনফৰ্মেশ্যন কথা ক'বলৈ আছে মানে, ইনফৰ্মেশ্যন কথা এইটো কাৰণে বিশেষকৈ প্ৰয়োজন মানে, এইটো ইনফৰ্মেশ্যন আপোনালোকে শুনিব যদি বিচাৰে, আৰু যদি নিবিচাৰে তেতিয়াও ভিডিঅ'টো চাব, কাৰণ কেলৈ এইটো ইমানে ডাঙৰ ইনফৰ্মেশ্যন হয় আজিকালি দিনত মানে, সেইটো কাৰণে ভিডিঅ'টো চাব কৈছোঁ মানে। এই চুলিটো কটাৰ পাছতে মই এডোখৰত গৈ ধুনীয়াকৈ ৰখি লৈ ফুল তাত ধুনীয়াকৈ বহি লৈ পিনে আপোনালোকক ধুনীয়াকৈ কথাখিনি ক'ম। তো তেতিয়ালৈকে চিনেমেটিক চাই থাকক, আৰু তাৰপিছতে আপোনালোকক ধুনীয়াকৈ ইনফৰ্মেশ্যন কথাটো ক'ম। তো ইনফৰ্মেশ্যন কথাটো কিনো মোবাইলৰ অকণমান মোবাইলৰ লগত ৰিলেটেড হয় কথাটো, আপোনাৰ নিজৰ লাইফটোৰ লগতো ৰিলেটেড হয় কথাটো অকণমান মানে। সেইটো কাৰণে নিজৰ প্ৰাইভেচিটো সকলোৱে ভাল বুলি ভাবে, তো সেইটো কাৰণে সেই লাইফটো প্ৰাইভেচিৰ বিষয়ে অকণমান আগত কমকৈ মানে। তো ভিডিঅ'টো আগলৈ চাই থাকক, তো তেতিয়ালৈকে চিনেমেটিক চাই থাকক মানে। ফাইনেলি গাইছ, কাটিলোঁ, মজা লাগিছেনে কেনেকুৱা কমেণ্টত ক'ব ধুনীয়াকৈ কেনেকুৱা লাগিছে। মই স্পেচিয়েল চেলুনত কৰোঁ একদম চালিয়া কাটি আছে, এতিয়া যাম আৰু ধুনীয়াকৈ। আপোনালোকক মেইন কথা এটা ক'বলৈ আছিলে, সেই কথাটো কমকৈ, কিন্তু তাৰ আগত ৰ'দটো চাই লওক না, কেনেকুৱা ৰ'দত কেনেকৈ পুলত বহি পিনি কমকৈ বাৰু। সেইটো কাৰণে এক্সট্ৰাকৈ ভাল ছাঁ জেগা এডোখৰ বিচাৰিব লাগিব, সেই ছাঁ জেগাডোখৰ ধুনীয়াকৈ বহি পিনি ধুনীয়াকৈ আলোচনা কৰিম। তো এতিয়ালৈকে ধুনীয়াকৈ পে'মেণ্ট চেমেণ্ট কৰোঁ, মজাকৈ যাওঁ। যিটো সেই ৰ'দ একদম ওলাই আহিছোঁ মানে, চচমা তচমা নোলোৱাকৈ, চচমাখনো মানে নোলোৱাকৈ গুচি আহিলোঁ। হেলমেটটো এতিয়া হেলমেট নালাগে, গোটেই চুলিটোৱে লাগি যাব নহয়, সেইকাৰণে হেলমেটটোতো নানোৱে বাৰু চুলিটো কাটিব টাইমত। কিন্তু ৰ'দ কেনেকুৱা দিছে মানে, দেখিছে নাই মোক, মানুহটো দেখিছে নাই দেখা মই নাজানো বাৰু, কিন্তু ৰ'দ তামাম দিছে মানে। এতিয়া ক'ৰবাত চাহ জেগা এডোখৰত যাব লাগিব, আপোনালোকক বিশেষকৈ ডিছকাছ কৰিবলৈ আছে, আৰু ডিছকাছটো আপোনালোকে শুনক বুলি ভাবিছোঁ মানে, কাৰণ কেলৈ একদম মই মুঠনে বা কৈ আছোঁ। এইটো এটা ইনফৰ্মেশ্যন ভিডিঅ' হয়, ইনফৰ্মেশ্যনটো মই আগতে যি কৈছিলোঁ যে ইনফৰ্মেশ্যন ভিডিঅ' এটা দিম বুলি, সেইটো নহয়, কিন্তু এইটো এক্সট্ৰা ইনফৰ্মেশ্যন হয়। সেইটো কাৰণে মই চাহ জেগাডোখৰত ক'বা ৰ'মগৈ, তাৰপিছত ধুনীয়াকৈ আপোনালোকক ক'ম মানে মজাকৈ। আল্টিমেট ৰ'দ দিছে মানে, কোলা মোলা হৈ যাম গোটেইটো, এনেও কোলা আৰু কোলা হৈ যাম মানে, ডাইছে কাটি গুচা পিঁয়াজটো গোটেই হৈছে, বেয়া লাগিছে চাগে হয়নে। আজি ইনফৰ্মেশ্যন ভিডিঅ'টো মানে আপোনালোকক এইটো কাৰণে কওঁ বুলি ভাবিছোঁ, মই চাহতে ৰখি লৈছোঁ, দেখিছে নাই গছ চছবা তলত আহি পিনি ৰখি লৈছোঁ মানে আপোনালোকৰ কাৰণে ইনফৰ্মেশ্যন ভিডিঅ', আৰু এটা তৎক্ষণাত জনাই দিওঁ বুলি এইটো কাৰণে কৈছোঁ, কাৰণ কেলৈ আজিৰ যুগত মোবাইলবোৰ যিমতে শেষ হৈ আছে, মোবাইলবোৰ এপছবোৰ যিমতে শেষ হৈ আছে মানে, তো সেইটো কাৰণে মানে আপোনালোকক এইটো ইনফৰ্মেশ্যন বিশেষকৈ কৈ দিয়াটো বিশেষ দৰকাৰ বুলি ভাবোঁ মানে, কাৰণ কেলৈ দৰকাৰ এইটো কাৰণে দৰকাৰ বুলি ভাবোঁ, কাৰণ কেলৈ অলৰেডি বহুত কিছুমান এপছ শেষ হৈ গৈছে, বহুত কিছুমান বস্তু শেষ হৈ গৈছে, আৰু মানে আপোনালোকে কেনেকৈ শেষ হৈ যায় আপোনালোকেও নাজানে, কি কথা একো মানে অৰ্থ নোপোৱা হৈ যায় কেনেকৈ ক'ত কি হৈ যায়। তো সেইটো কাৰণে কৈছোঁ মানে, এইটো বস্তুটো আপোনালোকৰ মাজত এইটো এনেকৈ শেষ হ'ব যে আপোনালোকলৈ হোৱাটছআপত লিংক এটা যাব, নহ'লে আপোনাৰ হেৰিয়ত লিংক এটা যাব, এইটো কি ইনষ্টাত লিংক এটা যাব, নহ'লে আপোনাৰ ফেচবুকত লিংক এটা যাব, মানে যোনটো এপছত যেনেকৈ হেক কৰিব মন যায় সেইটো এপছত হেক মন হেৰি নহয়, হেক নহয় আকৌ, মানে ধৰি লওক আপোনাৰ ফেচবুকটো হেক কৰিব লৈছে বোলে ফেচবুকত মেছেজটো দিছে, সেইটো কথা নহয়, আপোনাৰ লিংকটো যিহতে দিয়ক, সিহঁতে যিহত সুবিধা পায় তিহঁতে দিব লিংকটো, কিন্তু যদি আপুনি আজি ধৰি লওক আপোনাৰ ফলোৱাৰ 2000 আছে, সেই 2000টোত তেখেতে যদি মেছেজ এটা দিয়ে বোলে লিংক এটা আছে লিংকটো ক্লিক কৰক, আপোনাৰ ফলোৱাৰ 50,000 ফলোৱাৰ্ছ হৈ যাব বা 1,00,000 ফলোৱাৰ্ছ হৈ যাব। তো সেইটো টাইপত আপোনালোকক মানে ফলোৱাৰ্ছ বঢ়াই এনেকুৱা কিবা এটা বুদ্ধি দিব মানে। তো সেই ফলোৱাৰ্ছটো বাঢ়ি গ'লে তো আপোনালোকে দস্তুমত এটা নিজকে চেলিব্ৰিটি টাইপত ফিল কৰিব, কাৰণ কেলৈ মোৰ ভাগৰ ইমান ফলোৱাৰ্ছ আছে, ইমানখিনি মই ফলোৱাৰ্ছ হৈ গ'লে মই দস্তুমত ক্লিক কৰিম। তাৰপাছত যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব, লিংকটোত ক্লিক কৰাৰ লগে লগে তাত এটা পাছৱৰ্ড মাৰিব দিব, আপোনাৰ ইউজাৰ নেমটো মাৰিব দিব, ধৰি লওক আপোনাৰ নামটো মাৰি দিলে ধুনীয়াকৈ আমুক প্ৰদীপ গগৈ বুলি মাৰি দিলে, প্ৰদীপ ফাৰ্ষ্ট নাম লাষ্ট নাম এনেকৈ লিখিব দিব, প্ৰদীপ গগৈ বুলি ধুনীয়াকৈ নামটো মাৰি দিলে। তো নামটো মাৰি দিয়াৰ লগে লগে আপোনালোকক নেক্সট টাইম কি ক'ব যে
তাত এটা তলত পাসপোর্টটো মাৰিবলৈ কব তাপলগা ফেসবুকে পাসপোর্টটো নহলে হোৱাটছআপৰ পাসপোর্টটো ধৰি লওক আপোনাৰ ইনষ্টাগ্ৰামত লাগে আপোনাক 50,000 ফলোৱাৰ্ছ লাগে 50,000 ফলোৱাৰ্ছটো কৰিবলৈ 10 মিনিট আপোনালোকৰ ইনষ্টাগ্ৰামৰ পাসপোর্টটো মাৰিবলৈ কব তাৰপিছত ইনষ্টাগ্ৰামৰ আপোনাৰ যিটো মেইন আইডিটো মাৰিবলৈ কব যেনেকৈ প্ৰণৱ গগৈ প্ৰণৱ ডেছ গগৈ সেনেকৈ ধুনীয়াকৈ আইডিটো থাকে সেনেকৈ ধুনীয়াকৈ মাৰিব তাৰপিছত মৰাৰ লগে লগে তাৰপিছত আপোনালোকৰ ইনষ্টাগ্ৰামৰ যিটো মানে পাছপৰ্ট হয় ইনষ্টাগ্ৰামৰ পাছপৰ্টটো তলত মাৰিবলৈ কব কাৰণ কেলৈ সিহঁতি ফলোৱাৰ্ছ বঢ়াই দিব ন আপোনালোকে এটা ভাবিব ইনষ্টাগ্ৰামৰ মোৰ একাউণ্টটো লগ ইন কৰি দিয়াৰ লগে লগে ইনষ্টাগ্ৰামৰ পাছপৰ্টটো মাৰি দিম ইয়াত মোৰ ফলোৱাৰ্ছ বাঢ়ি যাব সেইখিনি টাইমতে যেতিয়া আপুনি পাছপৰ্টটো মাৰিব পাছপৰ্টটো আৰু আইডিটো মৰাৰ লগে লগে তেখেতলোকলৈ অলৰেডি গোটেই মানে একাউণ্টটো যায়গৈ সেই একাউণ্টটো আপোনালোকৰ ইয়াত ডুপ্লিকেটকৈ একো খোলা নাথাকে মানে কাৰণ কেলৈ যেতিয়া আপোনালোকে আইডিটো মাৰিব আৰু পাছপৰ্টটো মাৰিব লগালগ তেখেতলোকৰ তাত লগ ইন হৈ যাব মানে আপোনাৰ একাউণ্টটো তেতিয়া তেখেতলোকে কি কয় ধৰি লওক এনেকুৱা কিবাকিবি বিনময় এপছ কিবাকিবি এনেকুৱা কি এনেকুৱা এইবোৰ ডুপ্লিকেট ধেৰ কিবাকিবি এপছ মানে সেই এপছবোৰ এডভাৰটাইজিং কৰিব ধৰি লওক ট্ৰেডিং এপছ কিবাকিবি তাৰ উইনজ' ফুইনজ' এইবোৰ কিবাকিবি গেম খেলি পিনি এনেকৈ পইচা পায় এনেকুৱা পায় বুলি এনেকৈ বহুত ধৰণৰ মানে এডভাৰটাইজ কৰিব তো এই এডভাৰটাইজবোৰ কাৰণে মানে এনেকুৱা এপবোৰ মানে হেকিং কৰে লোকৰ একাউণ্টবোৰ মানে হেক কৰে ধৰি লওক মোৰ ইনষ্টাগ্ৰামটো হেক কৰিব বা ফেচবুকটো আপোনাৰ যিহত ফলোৱাৰ্ছ লাগে ধৰি লওক আপোনাৰ হোৱাটছআপত ব্লুটিক লাগে নেকি আজিকালি ব্লুটিক চবতে পায় ইনষ্টাগ্ৰামতো পায় ফেচবুকতো পায় হোৱাটছআপতো ব্লুটিক পায় বিশেষকৈ প্ৰায়ভাগে নাজানে চাগে হোৱাটছআপত ব্লুটিক পায় বুলি কিন্তু হোৱাটছআপত প্ৰফেচনেল যিবোৰ একাউণ্ট হয় যিবোৰ আপোনালোকে ভেৰিফাই যদি কৰে তেতিয়া হোৱাটছআপতো ব্লুটিক পাব আপুনি যদি লাগে বুলি কয় তো হোৱাটছআপতো ব্লুটিক ল'ব পাৰিব আপোনালোকে ধৰি লওক কেতিয়াবা হ'লে আপোনালোকৰ হোৱাটছআপলৈ মেছেজ আহে যে কি ফ্লিপকাৰ্টৰ পৰা মেছেজ এটা আহে যে ইমানটো শ্বপিং কৰিলে ইমানটো ডিছকাউণ্ট আছে কিন্তু সেই হোৱাটছআপটো ছাইডত যে এইটো কি গ্ৰীণ টিক পায় হোৱাটছআপত গ্ৰীণ টিক পায় ব্লুটিক নাপায় ফেচবুকত আৰু ইনষ্টাগ্ৰামত ব্লুটিক পায় তো সেনেকুৱা টাইপৰ সেই হোৱাটছআপত যেনেকৈ ফ্লিপকাৰ্টৰ সেইবোৰ মেছেজ বাঢ়িলে কেতিয়াবা হ'লে গ্ৰীণ টিক থাকে সেই গ্ৰীণ টিকৰ নিচিনা সেই সেনেকুৱা টিক থকা মানে আপুনি একাউণ্ট বনাম বুলি ক'লে পাৰিব কিন্তু বস্তুটো এতিয়া মেইন টপিকটো হৈছে কি হেকিঙৰ ওপৰত তো আপোনাৰ একাউণ্ট যিহৰ টাইপত ব্লুটিক লাগে বুলি ক'লে কেতিয়াবা হ'লে অফাৰ দিব আপোনাক এনেকৈ লাগে নেকি কেতিয়াবা হ'লে ফলোৱাৰ্ছ লাগে নেকি আপোনাৰ পেজ আপোনাৰ যদি পেজ আছে আপোনাৰ সেই পেজটো আপোনাৰ ডাঙৰ কৰিব লাগে নেকি এনেকুৱা টাইপৰ বহুত আপোনাক লোভীয়া মানে লোভ দিব মানে সেই লোভটো পাবলৈ মই স্ক্ৰীণত দেখাই দিম বাৰু আজি মেইন মানে টপিকটো আপোনালোকক কোৱা মোৰ মতলবটো এইটোৱে আছিলে যে আপোনালোকে যিকোনো বস্তু যদি হোৱাটছআপত বা ইনষ্টাগ্ৰামত বা ফেচবুকত যদি লিংক দিয়ে বোলে ইমানটো ফলোৱাৰ্ছ ভালে ইমানটো হ'ব তো সেনেকুৱা বস্তুবোৰ কেতিয়াও আপোনালোকে লোভত যে ক্লিক কৰি পিনি কিবা এটা পাছপৰ্ট বা ইমেইল আই ডি ইউজাৰ আই ডি এইবোৰ কিবাকিবি নেমাৰিব মোৰ মতে আপোনালোকে এইটো কৰিব বুলি ভাবোঁ মানে কাৰণ কেলৈ সকলো বস্তুতে এটা জ্ঞান লোৱাটো বিশেষ দৰকাৰ মানে যাতে আপোনালোকে এইটো এটা চুটি মই ভিডিঅ'টো বনাইছোঁ চুটি ভিডিঅ'টো চাই পিনে যাতে আপোনালোকে এটা সৰু হোৱা অকণমান হ'লেও কিবা এটা জ্ঞান পায় বুলি ভাবোঁ মানে 10 মিনিট লিংকটো ক্লিক নকৰিব মানে মোৰ যদি ভিডিঅ'টো চাইছে এই ভিডিঅ'টো চাই পিনে 10 মিনিট লাষ্টলৈকে যদি ভিডিঅ'টো চাইছে 10 মিনিট সেই চোৱা মানুহজনে 10 মিনিট এই লিংকটো ক্লিক নকৰিব মানে কাৰণ কেলৈ এই লিংকটো যদি ক্লিক কৰে আপোনাৰ একাউণ্ট হেক হ'ব বুলি ভাবিয়ে লওক মানে কাৰণ কেলৈ এনেকুৱা বহুত ধৰণৰ এতিয়ালৈকে হেকিং হৈ আছে অলৰেডি সেইটো কাৰণে মই ৰ'দত ৰৈ আছোঁ মজাকৈ এতিয়া ধুনীয়াকৈ ঘৰলৈ যাওঁ চুলিটো কাটি ল'লে গা চা ধুকে লাহেকৈ অকণমান আবেলি টাইমত ওলাই যাম মানে